মথাউৰি that is the worst idea. গভৰ্ণমেণ্টে এতিয়ালৈকে সেইটো চিৰিয়াছলি লোৱা নাই মই ভাবোঁ এতিয়া চিৰিয়াছলি ল'ব লাগে সেইটো মথাউৰিৰ কাৰণে এবাউট 500 to 1000 crores আমি খৰচ কৰোঁ সেই 1000 crores তুমি চেল্টাৰৰ কাৰণে এলোকেট কৰা বানৰ সমস্যা মোৰ এটা আইডিয়া এটা আছে বানৰ সমস্যাটো আমি আজি 100 বছৰে আমি বানটোক মানে কণ্ট্ৰল কৰিব চেষ্টা কৰি আহিছোঁ যে মথাউৰি বান্ধি পেলাই কণ্ট্ৰল কৰিব দিছ ইজ এন এবছলিউটলি what you call unscientific method and useless method because it is not helping anybody except the contractors. In fact, it is creating more disasters. So the মথাউৰি টু ইজ এ নট ছাষ্টেইনেবল ৱে অফ এণ্ড বান্ধক আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ যি ব্ৰহ্মপুত্ৰ ইজ এ ভেৰি পাৱাৰফুল ৰিভাৰ অ'কে এণ্ড মথাউৰিৰে কেতিয়াও তুমি কণ্ট্ৰল কৰিব নোৱাৰা চ' এই কণ্ট্ৰলৰ আইডিয়াটো বাদ দিব লাগিব আমি উই হেভ টু think about living with flood and living with flood has been propagated by many people before me but I think people have not recognized this you cannot control some things you cannot natural things you cannot control if you go to try to control them you will create more disasters and that is exactly what is happening so what we need to do is live with flood but how can we live with flood we can live with flood very easily I think and minimize the damage so I think that is where so I have been saying that if we predict the flood where flood will happen 24 hours in advance properly just like our weather prediction বিলাক যেনেকৈ ভাল is it possible মানে হ'ব পাৰে কিন্তু আমাৰ সেই এনভাইৰনমেণ্টেল ডেমেজ বিলাকে এটা প্ৰব্লেম ক্ৰিয়েট কৰিছে বাট otherwise it can happen so but now we have to build in that but it is possible because there are models which can predict flood in a large scale গোটেই বেচিনটোতে আমি প্লেট কৰিব পাৰিব লাগিব তাৰে ভিতৰত যেনেকৈ আমি ৱেডাৰ প্ৰেডিকশ্যন মডেলবিলাক বনাওঁ যেনেকৈ যাতে গ্ল'বেলি ৱেডাৰ প্ৰেডিকশ্যন কৰোঁ তাৰ ভিতৰতে আমি ৰিজনেলিও ৱেডাৰ প্ৰেডিকশ্যন কৰোঁ তাত ৰিজনেলি বেলেগ এটা মডেল তাতে ইনবিল্ড কৰোঁ তাৰ হাই ৰিজলিউশ্যনত তেতিয়া কেনেকৈ কি হ'ব সেইবোৰ এক্সেক্টলি ছেম মডেল কেন বি ডান অন ফ্লাড ফৰকাষ্টিং সেইটো অলপ আজিকালি এইবিলাক কম্পিউটাৰ প্ৰব্লেম নাই আৰু ডাটাৰ প্ৰব্লেম আছে কিছুমান কিন্তু ডাটাৰ প্ৰব্লেমবিলাক আমি আৰম্ভ কৰিব লাগিব লাহে লাহে ডাটাৰ প্ৰব্লেমবিলাক আমি অভাৰকাম কৰিব লাগিব আৰু সেইবোৰ নতুন ডাটা এই হেৰিবিলাকৰ প্ৰব্লেম হ'ব হয়তো এনভাইৰনমেণ্টেল ডেমেজ হোৱাৰ ফলত যিবিলাক হ'ব সেইবোৰক আমি বিল্ট ইন কৰিব লাগিব মডেলৰ লগত বাট ইট ইজ পচিবল চ' যেনেকৈ আমাৰ চাইক্লন প্ৰেডিকশ্যনত আমাৰ ৱেডাৰ প্ৰেডিকশ্যনবিলাক ইম্প্ৰুভ হোৱাৰ লগে লগে চাইক্লন প্ৰেডিকশ্যনত বহুত ভাল হোৱাৰ লগে লগে মানুহবিলাকক ইভাকুৱেট কৰি আমি লৈ যাব পাৰিলোঁ আৰু তাৰ ফলত আজিকালি এটা কেটেগৰী 5 ট্ৰপিকেল চাইক্লন হয় যে এটা দুটা মানুহে মৰে আগতে লাখ মানুহ মৰিছিলে তো সেইটো কেনেকৈ হ'ল বিকজ অফ গুড ফৰকাষ্ট and the cyclone what you call shelters have been built along the coast and such that আমি মানুহবিলাকো হেৰি কৰোঁ এক্সেক্টলি ছেম মডেল আমি হেৰি কৰিব পাৰোঁ আমি ইয়াতে ফ্লাডৰ ক্ষেত্ৰত কৰিব পাৰোঁ আৰু সেইটো একচুৱেলি ডুৱেবল থিং মই সেইটো আজি 5 বছৰৰ পৰা মই আৰ্গু কৰি আছোঁ কিন্তু গভৰ্ণমেণ্টে এতিয়ালৈকে সেইটো চিৰিয়াছলি লোৱা নাই মই ভাবোঁ এতিয়া চিৰিয়াছলি ল'ব লাগে সেইটো সেই মডেলটোৰ কাৰণেতো আপুনি তাৰ কাৰণে ৰিচাৰ্চ কৰিব লাগিব আকৌ বাকি চেণ্টাৰতে হৈ যাব আপুনি প্ৰপ'জ চেণ্টাৰ কথা কৈছে ৰিচাৰ্চ কৰিব নালাগে বেছি এইটো বেছি এৰিয়া আছে তাত মানে কি কৰিব পাৰোঁ আমি এতিয়া ধৰা এভৰি ইয়াৰে তুমি হেৰি নদীৰ বানপানীৰ কাৰণে কি কয় মথাউৰিৰ কাৰণে এবাউট 500 to 1000 crores আমি খৰচ কৰোঁ সেই 1000 crores তুমি হেৰিৰ কাৰণে এলোকেট কৰা এই কি কয় চেল্টাৰৰ কাৰণে 10-20খন গাঁৱত তেনেকৈ প্ৰত্যেক বছৰে যদি আমি চেল্টাৰ বনাওঁ 10-20খন গাঁৱত আৰু চেল্টাৰবিলাকো তুমি হেৰিত বনাব পাৰা হাইলেণ্ড কৰিব লাগিব আপাৰ লেণ্ড বেচিকেলি স্কুলবিলাক য'ত আছে তাতে বনালে হ'ল আমাৰ স্কুলবিলাকৰ অৱস্থা বেয়া স্কুলবিলাকতে বনাই দিয়া তুমি স্কুলৰো ভাল হ'ব চেল্টাৰো হ'ব চ' তুমি এটা ডাবল এটা হেৰি কৰিব পাৰা এইবাৰ যেনেকৈ পানীটো হ'ল এই কথাটো আমি প্ৰেডিক্ট কৰিব পাৰিলোহেঁতেন নে নোৱাৰিলো এইটো কিন্তু টান আছে এইটো কাৰণে এনভাইৰনমেণ্টেল ডেমেজৰ কাৰণে হৈছে নহয় কিছুমান বস্তু আমি পাৰিলোহেঁতেন কিন্তু এইটো হয়তো এইটো নোৱাৰিলোহেঁতেন এইটো ভেৰি ডিফিকাল্ট এইটো গোয়িং টু বি ডিফিকাল্ট এণ্ড চ' বাট দিছ ইজ এন আউটলায়াৰ এইটো বাদ দিয়া তুমি কিন্তু আমি কিমান বচাব পাৰোঁ
তাৰ কাৰণ প্ৰত্যেকটো গাঁৱতে এনেকুৱা এক্সট্ৰিম এতিয়া অৰুণাচলত অলপ হৈছে তাতেও ফ্লাড হেৰি হৈ পেলাই সেইটো আমি প্ৰেডিক্ট কৰিব পাৰিলোঁ এটা নিশ্চয় ক্লাউড বাৰ্ষ্টৰ নিচিনা 20 চেণ্টিমিটাৰ পাৰ ডে হৈছে তাৰপিছতো সেই এটা লেণ্ডশ্লাইড হৈ পেলাই নদী এখনৰ এইটো গতিটো সলনি হৈ গৈছে সেইটো ষ্টাডিও তেওঁলোকে কৰি আছে চ' দেট ইজ দ'জ থিংছ কিছুমানটো আমি চিনচিয়াৰ হ'ব পাৰে এতিয়া আপুনি যিটো কৈছে যে ব্লকেজ হয়তো হ'ব পাৰে ডেমৰ দৰে এটা যদি আৰ্টিফিচিয়েল হৈছিল গতিকে ছেটেলাইট ইউজ কৰি হওক কিবা কৰি হওক আমি নজৰটোতো ৰাখিব পাৰিব লাগিব সেইটোৰ কাৰণে আমি মনিটৰিং ছিষ্টেমটো বঢ়াব লাগিব আমি এই লেণ্ডশ্লাইডটো বাঢ়ি গৈ আছে লেণ্ডশ্লাইড মনিটৰিং ছিষ্টেমটো বঢ়াব লাগিব আৰু চ' ফ্লাডৰ কাৰণে আমি সেই গুড ফ'ৰকাষ্ট আৰু যদি শ্বেল্টাৰ বনাওঁ সেই মডেলটো ডেভেলপ কৰোঁ আই থিংক উই কেন এলিভিয়েট দি প্ৰব্লেমছ কাৰণ এতিয়া সাধাৰণতে ডাঙৰ প্ৰব্লেমটো হৈছে কি যে মানুহবিলাক ডিছপ্লেচ হৈ যায় ডিছপ্লেচ হৈ যোৱাৰ তাৰপিছত বেমাৰ হয় এই গোটেই বস্তুখিনি আমি এভইড কৰিব পাৰিম যদি আমি সেইখিনি ৰৈ যায় গতিকে আমি চ' দিছ ইজ দ্য কাইণ্ড অফ এডাপ্টেশ্যন টু আমি এভইড কৰিব নোৱাৰোঁ ফ্লাডৰ লগত জীয়াই থাকিবৰ কাৰণে আমি কেনেকৈ এডাপ্ট কৰিম তাক সেই বস্তুটোৰ কাৰণে আমি এইবোৰ বস্তু আৰু এই বস্তুবোৰ কৰোঁতে আমি ছায়েন্স এণ্ড টেকন'লজি ইউজ কৰি কেনেকৈ কম খৰচতে হয়তো ভাল ষ্ট্ৰং বনাব পাৰোঁ সেইবোৰত ছায়েন্স এণ্ড টেকন'লজি ইন'ভেশ্যন লাগিব মই ভাবোঁ যে আমি মনিটৰিং ছিষ্টেমটো ষ্ট্ৰেংথেন কৰিব লাগিব আমি সেইটো নেশ্যনেল লেভেলৰ পৰাই এতিয়া এটা বস্তু কৰিব যে ৰেইনফল মনিটৰিংটোৱে আমাক যদি আমি ষ্ট্ৰেংথেন কৰোঁ আমি আৰ্লি ৱাৰ্ণিংটো অলপমান হয়তো সোনকালে দিব পাৰিম তাৰ কাৰণে আমি কিছুমান আই থিংক এটা আমাৰ এইখানে আমাৰ এৰিয়াটোত বহুত হিল আছে কাৰণে এই ৰাডাৰবিলাক বহাবলৈ বহুত দিগদাৰী কিন্তু এটা ৰাডাৰ আছে কাৰণ এক্সবেণ্ড ৰাডাৰ বুলি সেই ৰাডাৰটো যদি আমি বহুতকেইটা ৰাডাৰ ইয়াতে বহাই দিওঁ বেলেগ বেলেগ জেগাত সেই লোকেলি কিছুমান জেগাৰ সেইবিলাক মনিটৰ কৰি থাকিব পাৰিব চ' সেইটো এটা ডাঙৰ হেৰি এটা পচিবিলিটি আছে তেনেকুৱা বস্তুবিলাকৰ কাৰণে ছেটেলাইটৰ জৰিয়তেতো আজিকালি ছেটেলাইটৰ জৰিয়তে ৰেইনটো কৰোঁ কিন্তু ছেটেলাইটটো ৰিয়েল টাইমত নোৱাৰি ৰিয়েল টাইমত কি হয় ছেটেলাইটৰ কাৰণে লেণ্ডশ্লাইডটো পাৰিম চাগে ছেটেলাইটত নোৱাৰি কাৰণ কি হৈছে সেই ছেটেলাইটবিলাক হৈছে পলাৰ অৰ্বিটিং ছেটেলাইট সেইটো এনেকৈ আহোঁতে যাওঁতে কেইদিনমান লাগে সেই পাৰ হৈ কোনটো সময়ত হৈছে সেইখিনি সময়ত একজেক্টলি ছেটেলাইট পাৰ হৈ যোৱা পোৱা নাযায় ৰাডাৰত হ'লে সেইটো গম পাব লোকেলি লাগে সেইটো বস্তু সেইকাৰণে আমি লোকেলি যদি চাই থাকোঁ ৰাডাৰত পৰা সেইটো গম পোৱা যাব তো তেনেকৈ আমি যদি ৰাডাৰ বহুত বহাই দিব পাৰোঁ ইট ইজ এ চেলেঞ্জ বাট আই থিংক ডুৱেবল ঠিক আছে আমি আলোচনা অন্তত কৰি চাব পাৰোঁ সেইবোৰত আগ্ৰহী হ'ব লাগে এইবোৰ বস্তু আমি ডিছকাছ কৰিব লাগে চিৰিয়াছলি আৰু আমাৰ অসম গভৰ্ণমেণ্টে চেণ্ট্ৰেলক আমাক এইটো অলপ হেৰি কৰিব লাগে প্ৰেছাৰ দিব লাগে যাতে মিটিঅ'লজিকেল ডিপাৰ্টমেণ্টেও এইবোৰত কৰিব পাৰে কাৰণ তেওঁলোকৰ ফালৰ পৰা ফাণ্ডিং আছে নাই ঠিক সেই বস্তুটো কাৰণ ফাণ্ডৰ কথা ওলাই আছে এতিয়া চৰকাৰে কৈছে আমাৰ ওচৰত টকা আছে আমি ৰিহেবিলেট কৰাৰ কাৰণে টকাটো আছে কিন্তু গভৰ্ণমেণ্টৰ পৰা ফাণ্ডটো এইবাবেই দৰকাৰ আছে আমাক যে গৱেষণাটো লাগিব কাৰণ অসমৰ বানটোতো আৰু দীৰ্ঘলীয়া সমস্যা ৰাষ্ট্ৰীয় সমস্যা বুলি এইকাৰণে দাবী কৰি থকা হৈছিল যাতে ফাণ্ড আহক এই সমস্যাটো সমাধান হওক সমাধান যদি গৱেষণাৰ এটা অংশ হয় সেই গৱেষণাটোৰ ওপৰত খৰচ কৰক বিনিয়োগ কৰক আৰু চিৰিয়াছলি কৰক এইটো বহুত গুৰুত্বপূৰ্ণ ইয়াতে কি ধৰণে কাম চলি আছে তেতিয়াহ'লে আপুনি এতিয়া কৈছে এটা গুৱাহাটী বিশ্ববিদ্যালয়তো আহিছে কটন বিশ্ববিদ্যালয়তো কৰি আছে যিটো ইক'ছিষ্টেমৰ প্ৰয়োজন ৰিচাৰ্চ কৰাৰ বাবে বা যিখিনি আপুনি কৈছে আপোনাৰ অভিজ্ঞতাখিনি অন্তত বিলাই দিয়াৰ বাবে গতিকে সেই পৰিৱেশটো এতিয়া হৈ আছে নে প্ৰয়োজন আছে প্ৰয়োজন আছে বহুত প্ৰয়োজন আছে এটা প্ৰয়োজনটো মই গৱেষণাটো লাগিব এটা প্ৰয়োজন মই কওঁ যে আমাৰ অসমৰ ৰিজনেল প্ৰব্লেম বহুত আছে আমাৰ ৰিজনেল প্ৰব্লেম ব্ৰহ্মপুত্ৰ ফ্লাড এটা ডাঙৰ প্ৰব্লেম আমাৰ ইৰ'শ্যনটো ডাঙৰ প্ৰব্লেম এই আৰু ফ্লাডবিলাকৰ এভালশ্যন মানে ফ্লাডবিলাকৰ ৰাস্তা কি কয় নদীবিলাকৰ ৰাস্তা চেঞ্জ হৈ যোৱা গতি সলনি হোৱা এটা বেলেগ ডাঙৰ প্ৰব্লেম এই চবেই সাধাৰণ মানুহক বহুত ডাঙৰকৈ এফেক্ট কৰি আছে কিন্তু তাৰ কোনো এটা প্ৰব্লেমক আমি লং টাৰ্ম চলিউশ্যন আনিব পৰা নাই আৰু তাৰ কোনো প্লেনো দেখা নাই মই কিন্তু এই প্ৰব্লেমবিলাক চল্ভ কৰিবলৈ এগেইন আই ছেড ডেট প্ৰব্লেমবিলাক চল্ভ কৰিবলৈ আমাক নিউ ছায়েন্স এণ্ড টেকন'লজি ইন'ভেশ্যন লাগিব নতুন আইডিয়াৰ থ্ৰু ছায়েন্স এণ্ড টেকন'লজিৰ আইডিয়াৰে কেনেকৈ আমি চল্ভ কৰিব পাৰোঁ ইনে ছাষ্টেইনেবল ৱে ছাষ্টেইনেবল কৰি এই বস্তুটো প্ৰব্লেমটো চল্ভ কৰিবলৈ হ'লে আমাক নতুন ছায়েন্স এণ্ড টেকন'লজি আইডিয়া আমাৰতো ইমান দিনে ভাবি আছোঁ যে মথাউৰি হ'লেই হৈ যাব মথাউৰি দেট ইজ দ্য ৱৰ্ষ্ট আইডিয়া মই 1 মিনিট আহিম ৰ'বা সেইটো কথা চ' হোৱাট উই নিড ইজ চল্ভ অল দিছ প্ৰব্লেমছ
উই নিড আৰু এই প্ৰব্লেমবিলাক আমাৰ ৰিজনেল প্ৰব্লেম কাৰণ আমাৰ এই প্ৰব্লেমবিলাক আমাৰ খুব স্পেচিফিক টু আৱাৰ ৰিজন ব্ৰহ্মপুত্ৰ ৰিজন না সেইকাৰণে আমাৰ এডাপ্টেবিলিটি টু ক্লাইমেট চেঞ্জ ইজ নট হেপেনিং আমাৰ নট ইটছ ভেৰি ইম্পৰ্টেণ্ট থিং সেইটোৰ কাৰণে আমাক বহুত ছায়েন্স এণ্ড টেকন'লজি ইন'ভেশ্যন আৰু সেই ইন'ভেশ্যনখিনি অন্য কোনো জেগাত হ'ব নোৱাৰে আমাৰ নিজৰ জেগাৰ নিজৰ মানুহেই কৰিব লাগিব এই জেগাটোত কৰিব সেইকাৰণে মোৰ গভৰ্ণমেণ্টৰ কাৰণে এটা ডাঙৰ ৰিকুৱেষ্ট যে আমাৰ অসমত আমি কেইটামান এনেকৈ ছায়েন্স এণ্ড টেকন'লজিৰ ৰিচাৰ্চ চেণ্টাৰ খুলিব লাগে আৰু সেইটো ষ্টেট গভৰ্ণমেণ্টে ছাপৰ্ট কৰিব লাগে ষ্টেট গভৰ্ণমেণ্টে ছাপৰ্ট নকৰিলে এইটো কাম নহ'ব কাৰণ হয়তো ষ্টেট গভৰ্ণমেণ্টে যদি চেণ্টাৰক হেৰি কৰি পেলাই পাৰে সেইটো বেলেগ কথা কিন্তু ষ্টেট গভৰ্ণমেণ্টে ইনিচিয়েটিভ লৈ পেলাই আমি নতুন চেণ্টাৰ কিছুমান এটা AIত লাগে আমাক আৰু আমাক এইবাৰ সেইবোৰ আমাৰ হোৱা নাই আৰু আমি পিছ পৰি আছোঁ চাৰিওফালে কাণ্ট্ৰিখনেই AIত পিছ পৰি আছে নৰ্থ ইষ্টটো আৰু পিছ পৰি আছে তো আৰু অন্য টেকন'লজি ডেভেলপমেণ্ট আমাৰ এই প্ৰব্লেমবিলাক ছল্ভ কৰিবলৈ স্পেচিফিকেলি এই ফ্লাডৰ প্ৰব্লেম ছল্ভ কৰিবলৈ নাইবা ইৰ'শ্যনৰ প্ৰব্লেম ছল্ভ কৰিবলৈ নাইবা ছাষ্টেইনেবল ডেভেলপমেণ্ট কেনেকৈ আমি আগবঢ়াব পাৰোঁ ছায়েন্সে দিব ছায়েন্সৰ সেই ইন'ভেশ্যনটো কোনে আনিব যদি আমি নকৰোঁ সেইটো আমি কেতিয়াও কৰিব নোৱাৰিম তেতিয়াহ'লে আমি এনেকৈ গৈ থাকিম স্পেচিফিক লাগিব সেইটো বস্তু আমাৰ ষ্টেট গভৰ্ণমেণ্টে নিশ্চয় স্থাপিত কৰিব লাগে সেই সংক্ৰান্ততে মই ক'ব খুজিছোঁ যে আমাৰ ক্লাইমেট চেঞ্জৰ কেপাচিটি বিল্ডিংটোৰ কাৰণে মই আজি ইমান বছৰে হেৰি কৰি আছোঁ এটা চেষ্টা কৰিছোঁ যে আমাক ক্লাইমেট চেঞ্জৰ এক্সপাৰ্ট নাইয়ে এতিয়া আমাৰ ক্লাইমেট আৰু ক্লাইমেট চেঞ্জৰ এক্সপাৰ্ট নাইয়ে কোনো এটা ইনষ্টিটিউশ্যনত আমাৰ এইখিনিতে এটা ডিপাৰ্টমেণ্ট নাই য'ত ৰিচাৰ্চ আৰু টিচিং হৈছে এইটো বিষয়ত তাৰ ফলত আমি ক'ৰ পৰা আমি হেৰিবিলাক আইডিয়াটো পাম আৰু সেই বস্তুটো আমি আমাৰ ৰিজনৰ ক্লাইমেটটো ইউনিক কাৰণে তাৰ ওপৰত যদি আমি ৰিচাৰ্চ লোকেলি নকৰোঁ আমি সেই বস্তুবোৰৰ নুৱান্সটো মানে আমি নিটিগ্ৰিটিবিলাক বুজি নাপাম আৰু নিটিগ্ৰিটিবিলাক বুজি নাপালে আমি কোনো এডাপ্টেশ্যন পলিচি কৰাই হওক বা তোমাৰ যিয়ে নহওক তাৰ কাৰণে আমি আকৌ পলিচি ডেভেলপ কৰিব নোৱাৰিম আৰু সেইবিলাক মানে হোৱাটছআপৰ পৰা নাইবা ChatGPTৰ পৰা নাহিব সেইটো বস্তু তুমি সেইটো বস্তু ৰিচাৰ্চৰ পৰাই আহিব বুজিছা তো তাৰ কাৰণে I am very convinced that unless we do, I think we are going to face my next generation will face a big problem in this region. So, and in that context, মই at least ক্লাইমেটৰ কাৰণে এটা চেণ্টাৰ খুলিব লাগে কৰবাত লাগে কাৰণ আমাৰ IITটো নাই চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ নাই আমাৰ গুৱাহাটী আৰু ডিব্ৰুগড়তো নাই তেনেকৈ নাই ক্লাইমেটৰ ওপৰত ডিব্ৰুগড়ৰ এটা সৰু চেণ্টাৰ আছে সেইটো একদম মানে বহুত ইমান সৰু যে তেওঁলোকে ক্লাইমেটৰ একো কাম কৰিব পৰা নাই তো আমাক এটা ভালকৈ ডেডিকেটেড লাগে যাতে ক্লাইমেটৰ এই যে মই তোমাক ক'লোঁ ডাইনেমিক্সবিলাকো আমি জানিব লাগিব আৰু এইবিলাকৰ নিটিগ্ৰিটিবিলাকো আৰু কিয়নো আমাৰ নৰ্থ ইষ্টৰ হেৰিটো বেলেগ এইবোৰ জানিব লাগিব চবেই মিলাই পেলাই আমি কেনেকৈ পলিচি ডেভেলপ কৰিব পাৰোঁ তাৰ কাৰণে আমি গভৰ্ণমেণ্টক আগতীয়াকৈ সতৰ্কবাণীও দিব পাৰিম তাৰ কাৰণে মই গুৱাহাটী কটনত থাকোঁতে কটনৰ কাৰণে আমি প্ৰপ'জেল এটা দিয়া হৈছিলে চৰকাৰক দিয়া হৈছিলে কিন্তু চৰকাৰে বহুত কিবা কিবি কাৰণে ছাপৰ্ট কৰিব পৰা নাছিলে এতিয়া ডিব্ৰুগড় গুৱাহাটী ইউনিভাৰ্চিটিও এটা প্ৰপ'জেল দিছে চৰকাৰকে দিছে আৰু আই থিংক দিছ ইজ এ ভেৰি ৰাইট টাইম এইখিনি সময়তে চৰকাৰে মই ভাবোঁ যে গুৱাহাটী ইউনিভাৰ্চিটি অলপ সহায় কৰিলে এইটো আৰম্ভ হ'ব কাৰণ মই থাকোঁতে যদি এইটো হয় তেতিয়াহ'লে মই তেওঁলোকক হেৰি কৰিব পাৰোঁ অলপমান হেল্প কৰি পেলাই সেই চেণ্টাৰটোক এক্টিভ কৰি থৈ যাব পাৰোঁ যাতে তেওঁলোকে ভৱিষ্যতে নিজকে ছাষ্টেইন কৰিব পাৰে এতিয়া চ' অল উই নিড ইজ ছাম ফেকাল্টি এতিয়া ইউনিভাৰ্চিটিৰ প্ৰব্লেমটো হৈছে কি যে তেওঁলোকৰ এডিশ্যনেল মানে তেনেকুৱা ফেকাল্টি নাই চ' গুৱাহাটী ইউনিভাৰ্চিটি এটা এষ্টাব্লিছ কৰিবৰ কাৰণে খুব ইচ্ছা হৈছে মোক তেনেকৈ মাতিও লৈ গ'ল কিন্তু তেওঁলোকৰ ফেকাল্টি নাই এপইণ্ট কৰিবৰ কাৰণে ফেকাল্টি চেংচন নাই তেনেকুৱা যিকেইটা চেংচন আছে সেইকেইটা পজিশ্যন হয়তো ডিপাৰ্টমেণ্টবিলাকৰ লগত জড়িত হৈ আছে ত' তেওঁলোকক কিছুমান নতুন ফেকাল্টি পজিশ্যন লাগে তেওঁলোকে এপ্লাই কৰিছে তাৰ কাৰণে এতিয়া যদি গভৰ্ণমেণ্টে সেইটো এটা বিউৰ'ক্ৰেচি হেৰি কৰি সোনকালে সেইটো কৰি দিয়ে তেতিয়া আমি আৰম্ভ কৰিব পাৰোঁ আন্তঃগাঁথনিৰ কাৰণেও লাগিব অলপ হেৰি অলপ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে অলপ পইচা লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰতকৈও এই মানুহকেইটা বেছি দৰকাৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো হয়তো নহা বছৰ গভৰ্ণমেণ্টে দিলেও হ'ব এই বছৰ যদি গভৰ্ণমেণ্টে আমাক সেইটো চেংচন কৰি দিব পাৰে ফেকাল্টিকেইটা তেতিয়াহ'লে এইটো আমি আৰম্ভ কৰি দিব পাৰোঁ মই তেতিয়াহ'লে আৰু মোৰ এটা এতিয়া মই যিটো
NRF যিটো প্ৰাইম মিনিষ্টাৰ প্ৰফেচাৰশ্বিপ আছে তাৰ সাহায্যত আৰু সেইখিনি মানুহৰ লগত আমি তেতিয়া কিছুমান আৰু দুই এটা প্ৰজেক্টত মানুহ লৈ পেলাই আমি বহুত কাম আৰম্ভ কৰিব পাৰোঁ এতিয়া সেই কামখিনি কৰাৰ ফলত নতুন ফেকাল্টিবিলাকেও পাব্লিকেশ্যন কৰিব পাৰে তাৰপিছত সেই পাব্লিকেশ্যনৰ সৈতে তেওঁলোকে অহা 2 বছৰৰ পিছত হয়তো আৰু ফাণ্ড আনিব পাৰিব তেতিয়া নিজে ছাষ্টেইন কৰিব পলিচি মেকিঙতো এইখিনি কামত আহিব তেওঁলোকৰ ট্ৰেইনো হৈ যাব লাহে লাহে কিন্তু ভাল মানুহ ইনিচিয়েলি আমি যাকে তাকে এপইণ্ট কৰিব নোৱাৰোঁ আমি ট্ৰেইন মানুহ আনিব লাগিব যোনে নিজকে হেৰি কৰিব পাৰে চ' সেইটো এটা আমি কেয়াৰফুল হ'ব লাগিব তেনেকৈ কৰিলে হয়তো নেক্সট 5 ইয়াৰ্ছত আমি তেনেকৈ এটা চেণ্টাৰ এটা গঢ়ি উঠাব পাৰিম আমিও আশা কৰিম যে চৰকাৰে এই বিষয়টোৰ ওপৰত যাতে গুৰুত্ব প্ৰদান কৰে কাৰণ চাওক বিপদ কি ধৰণে আহিছে আৰু বিপদ কি কাৰণে আহিছে সেই কথাটো স্পষ্ট এইবাবেও যে কোনো ধৰণৰ আমাৰ কোনো গৱেষণা নাই কোনো ৰিচাৰ্চ নাই যিমান মন যায় আমি পাহাৰ কাটি আছোঁ যিমান মন যায় গছ গছনি কাটি আছোঁ যিমান মন যায় আমি কয়লা খনন কৰি আছোঁ তেল উৎপাদন কৰিয়ে আছোঁ উলিয়াই আছোঁ গতিকে ক'ৰবাত নহয় ক'ৰবাততো এটা সীমা থাকিব সেই সীমাটো এতিয়া কোনে নিৰ্ধাৰণ কৰিব বিভাগ লাগিব সেই বিভাগ কি হ'ব পাৰে সেই বিভাগ প্ৰকৃতিৰ ওপৰত অধ্যয়ন কৰিব পাৰিব লাগিব আৰু দুৰ্ভাগ্যজনকভাৱে অসমত তেনেকুৱা এটা বিভাগ নাই যিটোৰ কথা গোস্বামী ছাৰে কৈছে আমি আশা কৰিম যে চৰকাৰে এই বিষয়টোক অতি গুৰুত্ব সহকাৰে গ্ৰহণ কৰক কাৰণ তেখেতগৰাকী ৰিচোৰ্চ পাৰ্চন হিচাপে আমাৰ মাজত আছে কৰাবলৈ আছে গতিকে সেই সুবিধাকণ কৰি দিলে অন্ততঃ এই যিটো সমস্যা আছে সমস্যাটো আমাৰ সমাধান হ'ব পাৰে